উপভাত ছাত্ৰ ছাত্ৰীসকল আমি ৰৈক্ষিক সমীকৰণ সমাধান কৰা বি জি অ' পদ্ধতিত আজি প্ৰথমে প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিম তাৰ বাবে অনুশীলনী থ্ৰী পইণ্ট থ্ৰীৰ এক নম্বৰৰ এক নম্বৰ যিটো অংক দিয়া আছে একৰ একটো ইয়াত দুটা সমীকৰণ দিয়া আছে এক্স প্লাছ ৱাই ইকুৱেল টু ফ'ৰ্টিন এক্স মাইনাছ ৱাই ইকুৱেল টু ফ'ৰ আমি এইটো সমাধান কৰিবৰ বাবে আমি দুয়োটা সমীকৰণকে এক আৰু দুই নামাকৰণ কৰি ললো এতিয়া এক নং সমীকৰণৰ পৰা আমি পাম যে এক্স ইকুৱেল টু ফৰটিন মাইনাছ ৱাই এক্সৰ মানটো আমি উলিয়াই ললোঁ ফৰটিন মাইনাছ ৱাই টো সোঁপক্ষলৈ গুচি গ'লে বিয়োগ হৈ যাব এক্স ইকুৱেল টু কিমান পালোঁ ফৰটিন মাইনাছ ৱাই এতিয়া এক্সৰ মান ইয়াৰ পৰা এক্সৰ মানটো এই দুই নং সমীকৰণত বহুৱাম দুই নং সমীকৰণৰ এক্সৰ ঠাইত আমি ফৰ্টিন মাইনাছ ৱাই বঢ়াই পাম ফৰটিন মাইনাছ ৱাই মাইনাছ ৱাই ইকুৱেল টু ফ'ৰ ফ'ৰ্টিন মাইনাছ ৱাই মাইনাছ ৱাই ইকুৱেল টু ফ'ৰ ফ'ৰ্টিন মাইনাছ টুৱাইচ ৱাই ইকুৱেল টু ফ'ৰ এতিয়া ফৰ্টিন ইকুৱেল টু কিমান পালো আমি ফ'ৰ প্লাছ টুৱাইচ ৱাই এতিয়া ইয়াৰ সো পক্ষটো আমি বাওঁ পক্ষত লিখিছো আৰু বাওঁ পক্ষ ফ'ৰ্টিনটো সু পক্ষলৈ লৈ আহিছো তেতিয়া আমি কিমান পাম টুৱাইচ ৱাই ইকুৱেল টু ফ'ৰ্টিন মাইনাছ ফ'ৰ তাৰমানে টুৱাইচ ৱাই ইকুৱেল টু টেন এইখিনি সৰণ কৰিছোঁ এতিয়া ৱাইৰ মান কিমান পাম আমি পাঁচ পালো এতিয়া ৱাইৰ মানটো আমাৰ ওলাই গ'ল আমাক লাগে এক্সৰ মানটো এতিয়া ৱাইৰ মানটো তিনি নং সমীকৰণত আমি যে এই তিনি নং সমীকৰণত উলিয়াই থৈছিলোঁ এক্স ইকুৱেল টু ফৰ্টিন মাইনাছ ৱাই উলিয়াই থৈছিলোঁ এতিয়া আমি ৱাইৰ ঠাইত আমি কিমান বহাম ফাইভ বহাম ৱাইৰ মান তিনি নং সমীকৰণত বহুৱাই পাম কি এক্স ইকুৱেল টু ফৰ্টিন মাইনাছ ৱাই এই ৱাইৰ ঠাইত আমি কি বহালোঁ ইয়াৰ পৰা এই ফাইভটো বহালো ফাইভ গতিকে আমি এক্সৰ মান পালো কিমান ফৰটিন মাইনাছ ফাইভ ইকুৱেল এক্স ইকুৱেল টু নাইন গতিকে নিৰ্ণয় সমাধান হ'ব কি এক্স ইকুৱেল টু নাইন আৰু ৱাই মানটো আমি পালোঁ কিমান ৱাই ইকুৱেল টু ফাইভ এইটো নাইন ফাইভ হ'ব কি এই সমীকৰণযোৰৰ সমাধান এতিয়া আমি অন্য এটা অংকলৈ যাম এক নং সমীকৰণৰে চৰি এক নং এক নম্বৰ প্ৰশ্নৰে একৰ তিনিলৈ যাম আমি এক নম্বৰ তিনি নম্বৰটো দিয়া আছে কি সমীকৰণটো দিয়া আছে থ্ৰাইচ এক্স মাইনাছ ৱাই ইকুৱেল টু থ্ৰী নাইন এক্স মাইনাছ থ্ৰাইচ ৱাই ইকুৱেল টু নাইন এতিয়া আমি দুয়োটা সমীকৰণকে এক আৰু দুই নামাকৰণ কৰি ললোঁ এতিয়া এক সমীকৰণ একৰ পৰা আমি কি পাম আমি ৱাইৰ মানটো উলিয়াই ললোঁ ইয়াত আমাৰ আমি এক্সৰ মানটো উলিয়াই ল'ব পাৰোঁ কিন্তু আমি ৱাইৰ মানটোকে উলিয়াইছো ৱাইৰ মানটো আমি পালোঁ কি থ্ৰাইচ এক্স মাইনাছ থ্ৰী এতিয়া ৱাইৰ মান দুই নং সমীকৰণত বহালে কিমান পাম এই দুয়ো পক্ষ দেখিলো যে আমি দুয়োপক্ষৰ মান জিৰ' জিৰ' পালো সমতুল হৈ আছে গতিকে ৱাইৰ মানটোৱে ইয়াত থ্ৰাইছে মাইনাছ থ্ৰী ইয়াত সমাধান হ'ব আৰু য'ত এক্সে যিকোনো মান ল'ব পাৰে ৱাই এক্সৰ যিকোনো মানৰ বাবে ৱাইৰ মানো বেলেগ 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 হ'ব অৰ্থাৎ আমি এই সমীকৰণযোৰৰ কাৰণে আমি অসীম সংখ্যক সমাধান থাকিব কেনেদৰে থাকিব আমি প্ৰমাণ কৰি চাব পাৰোঁ এই সমীকৰণটো যদি আমি ইয়াত এক্সৰ সহজ আছে কি থ্ৰী আৰু ইয়াত ৱাই সহক আছে মাইনাছ ওৱান আৰু ইয়াত ধ্ৰুৱক পদটো আছে কিমান আমি যদি থ্ৰী টো বাওঁ পক্ষলৈ লৈ যাওঁ মাইনাছ থ্ৰী বুলি ধৰিলোঁ আৰু ইয়াত কিমান হ'ব এক্সৰ সহ দুই নং সমীকৰণত এক্সৰ সহটো নাইন হ'ব আৰু ৱাই সহক মাইনাছ থ্ৰী আৰু নাইন টু বাওঁ পক্ষলৈ লৈ গ'লে মাইনাছ নাইন হ'ব গতিকে অৰ্থাৎ দুইযোৰ সমীকৰণ যদি আমি এ ওৱান এক্স প্লাছ বি ৱান ৱাই প্লাছ চি ওৱান ইকুৱেল টু জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইকুৱেল টু জিৰ' সমীকৰণ এই দুযোৰ সমীকৰণৰ লগত যদি আমি মিলাই চাওঁ তেতিয়া দেখিম যে এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু পাম অৰ্থাৎ ইয়াত মই উলিয়াই দেখাই দিছোঁ তোমালোকক এ ৱানৰ মান কিমান পাম আমি থ্ৰী বি ওৱানৰ মান পাম আমি এইটো মাইনাছ ওৱান পাম আৰু চি ওৱানৰ মান পাম কিমান চি ওৱানৰ মান পাম মাইনাছ থ্ৰী ঠিক একেদৰে এ টুৰ মান পাম আমি নাইন বি টুৰ মান কিমান পাম মাইনাছ থ্ৰী আৰু চি টুৰ মান পাম আমি মাইনাছ নাইন গতিকে এ ওৱান বাই এ টু ইকুৱেলটো কিমান হ'ব থ্ৰী বাই নাইন অৰ্থাৎ ওৱান বাই থ্ৰী এতিয়া বি ওৱান বাই বি টু ইকুৱেল টু কিমান হ'ব মাইনাছ ওৱান বাই মাইনাছ থ্ৰী অৰ্থাৎ ওৱান বাই থ্ৰী চি ওৱান বাই চি টু ইকুৱেল টু কিমান হ'ব মাইনাছ থ্ৰী মাইনাছ নাইন অৰ্থাৎ ওৱান বাই থ্ৰী ইয়াত আমি দেখিলোঁ যে এ ৱান বাই এ টু ইকুৱেল টু বি ৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু গতিকে এই সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব আমি এক্সৰ বিভিন্ন মানৰ কাৰণে ৱাইৰ মানো বিভিন্ন পাম আমি উলিয়াই দেখাই দিব পাৰোঁ উলিয়াই চাব পাৰোঁ এতিয়া আমি পাইছোঁ কিমান ৱাই ইকুৱেল টু থ্ৰাইছেক্স মাইনাছ থ্ৰী যদিহে মানে আমি ধৰি ললোঁ এক্স ইকুৱেল টু ৱান গতিকে ৱাইৰ মান কিমান হ'ব ৱাই ইকুৱেল টু থ্ৰী ইন টু ওৱান মাইনাছ থ্ৰী অৰ্থাৎ ৱাইৰ মানটো কিমান হ'ব থ্ৰী মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' এক্সৰ মান ৱানৰ বাবে আমি ৱাইৰ মান কিমান পালোঁ ৱাইৰ মানটো পাইছো কিমান জিৰ' জিৰ' আমি এক্স ইকুৱেল টু যদি টু বঢ়াওঁ এক্স ইকুৱেল টু টু বঢ়ালে ৱাইৰ মানটো কিমান হ'ব ৱাই ইকুৱেল টু থ্ৰী ইন টু টু মাইনাছ থ্ৰী অৰ্থাৎ ছিক্স মাইনাছ থ্ৰী ইকুৱেল টু থ্ৰী গতিকে এযোৰ সমাধান পাম কিমান এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱেল টু কিমান পালোঁ সেইটো ৱাই ইকুৱেল টু ছিক্স এক্স ইকুৱেল টু ওৱান বঢ়াওঁতে পাইছিলোঁ কিমান ৱাই ইকুৱেল টু আমি জিৰ' পাইছিলোঁ আৰু এক্স ইকুৱেল টু টু বঢ়াওঁতে আমি ৱাই ইকুৱেল টু পাইছোঁ কিমান থ্ৰী গতিকে বিভিন্ন এক্সৰ বিভিন্ন মানৰ কাৰণে আমি ৱাইৰ মান বিভিন্ন পাওঁ অসীম সংখ্যক সমাধান থাকিব